এইবার মই আপোনালোকৰ বাবে লৈ আহিছো জুৰা নামৰ পৰ্ব আৰু জুৰা নামৰ পৰ্বৰ মাধ্যমেৰে হাঁহি ধেমালি কৰিবলৈ আমাৰ মাজত আহি উপস্থিত হৈছেহি দৰা পক্ষ হৈ তেজপুৰ জামুগুৰিৰ পৰা অহা অঞ্জনা ভূঞাৰ দল বহাগতে পাতি যাম বিয়াৰ অনুষ্ঠানলৈ স্বাগতম জনাইছো কইনাৰ পক্ষ হৈ আমাৰ মাজত উপস্থিত হৈছেহি নলবাৰীৰ পৰা অহা জেউতি লহকৰৰ দল নমস্কাৰ গতিকে দুয়োটি দলকে আমি চিনাকি কৰাই দিলোঁ আমাৰ দৰ্শকৰ সৈতে এতিয়া সময় হৈছে বিয়া নাম শুনাৰ প্ৰথমতে আমি যাম দৰা পক্ষলৈ আপোনালোকৰ বাৰু ইমান কিয় দুখ লাগিছে
কোকছুন আপোনালোক দেখি মুৰে দুখ লাগি গৈছে আপোনালোকৰ কইনা গৰাকী গলিয়া দিবলে মন নাই নেকি আৰু এটা কথা আপোনালোকে যে আমাৰ কইনাজনীক সাপৰ বুলি কৈছে আপোনালোকো কিন্তু বৰ উখন হয় মোৰ দেখা তেনেকুৱা লগা নাই গতিকে আমাৰ কইনা ইমানকৈ জোকাব নালাগে আৰু কইনা মৰম লগা হয় দেখিবলৈ ধুনীয়া দৰাও বেছ মৰম লগা দৰা কুমলীয়া যেনো লাগিছে আমাৰ দৰাই বাৰু এতিয়াও পঢ়ি আছেনে চাকৰি কৰি আছেনে কিনো বাৰু কথাটো বিজনেছ কৰি আছে বিজনেস কৰি আছা আচ্ছা ঠিক আছে তোমাক দেখিবলৈ কিন্তু বৰ সৰু সৰু লাগে সেইটো কাৰণেহে মই সুধিলোঁ আৰু যি কি নহওক আমাৰ কইনালৈ আহোঁ কইনাই কি কৰি আছে পঢ়া শুনা কমপ্লিট কৰিলে নে অন্য কিবা কৰি আছে মোৰ ডিগ্ৰী কমপ্লিট হ'ল আৰু মানে বিয়াৰ পিছত মোক পঢ়াৰ কাৰণে পাৰ্মিশ্যন দিম বুলি কৈছে তো মই ইয়াৰ পিছত মই মাষ্টাৰ্ছ কৰিম অ' তুমি ইয়াৰ পিছত মাষ্টাৰ ডিগ্ৰী কৰিবা অতি সুন্দৰ কথা আৰু মই আশা কৰিছোঁ তুমি লাভ কৰা পৰিয়ালৰ দৰে আমিও সকলোৱে যাতে এনেকুৱা এটা পৰিয়াল পাওঁ যাতে প্ৰত্যেকগৰাকী নাৰীয়ে এনেধৰণে বিবাহৰ পাছতো পঢ়াৰ যি এক সুন্দৰ সুযোগ সেই সুন্দৰ সুযোগ লাভ কৰে ধন্যবাদ জ্ঞাপন কৰিছোঁ কিন্তু আমি এতিয়া আমাৰ মূল অনুষ্ঠানলৈ ঘূৰি আহোঁ যিহেতু আমি এতিয়া যাব লাগিব আমাৰ বিশেষজ্ঞৰ ওচৰলৈ গতিকে আজি আমি প্ৰথমতে যাম সংগীতা বাইদেউৰ ওচৰলৈ মোৰ বৰ ভাল লাগিছে দৰাঘৰেও বৰ সুন্দৰকৈ পৰিৱেশন কৰিছে দৰা অকণমান লাজকুৰীয়া লাজকুৰীয়া লাগিছে বেছি কইনাক ঢেপেচি কৈছে চাপৰ কৈছে কিন্তু হ'লেও কইনা বৰ ধুনীয়া কইনাঘৰীয়াৰ সুৰ কিছুমান বৰ দুটা এটা মোৰ বৰ ভাল লাগিছে অলপ নতুনত্ব পাইছোঁ ভাল লাগিছে ধন্যবাদ বাইদেউ দুয়োটি দলকে আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ এনেধৰণে সদায় বিয়ানাম গাই যাব আৰু হাঁহি বিয়পাই যাব ধন্যবাদ।